যিহেতু দৰং জিলাত বান পৰিস্থিতি ভয়াৱহ হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে যি নৈ উপনৈসমূহ আছে নৈ উপনৈসমূহ এতিয়া ওফন্দি উঠিছে ফলত বৃহত্তৰ অঞ্চল বানৰ কবলত পৰিছে বিশেষকৈ দৰঙৰ গৰু খুঁটিৰ কৃষি কৃষি প্ৰকল্প পানীৰ তলত পৰাৰ লগে লগে বৃহৎ যি খেতিপথাৰ এয়া নষ্ট হৈ পৰিছে আমি দেখুৱাইছোঁ কিছু মাকৈ চপাই থৈ দিয়া হৈছিল কিন্তু এই চপাই থৈ দিয়া মাকৈ এতিয়া এই ধৰণৰ পচি গৈছে লগতে কাষতে থকা যি শিবিৰ পাঁচ নম্বৰ শিবিৰ গৰুখতি কৃষি প্ৰকল্পৰ এই শিবিৰো এতিয়া আচলতে পানীৰ তলত লগতে প্ৰায় সাত হাজাৰ বিঘা খেতিপথাৰ পানীৰ তলত পোৱাৰ লগে লগে লোকচানৰ সন্মুখীন হোৱাৰ আশংকা কৰা গৈছে পানীটো কেতিয়াৰ পৰা বাঢ়ি পানীটো এনে পৰহিৰ পৰা বেছি হৈছে পৰশীৰ পৰা আমি পৰহি ইয়াত শ্বিফ্টিং হৈছোঁ মানে ইয়াত দ্ৰুতগতে পানী বাঢ়ি আছে আৰু যদি বাঢ়ি থাকে ইয়াত থকাৰ সমস্যা হৈ যাব এইয়া খেতি বৰ্তমান চব পানীৰ তলত আছে ইয়াত আমাৰ কি খেতি কৰিছিলে পানীৰ তলত আছে হয় জিকা লাও সেইবিলাক কাটিছিল তাৰপিছত আৰু বাকী মানে চপোৱাই আছে বাৰু কিন্তু মাকৈখিনি মাৰিব থাকিল মাকৈখিনি চপাই থৈছিল মাকৈখিনি হয় সেইখিনি ভাঙিব থাকিল আৰু গুচি যাব এতিয়া হয় যাব সেইখিনি যদি পানীটো নকমে তেতিয়াহ'লে কি খেতি যিসমূহ পানী তলত আছে এতিয়া যদি কমি যায় বাচি যাব কমি ন পানী নকমিলে কিন্তু এই পানী সেয়া কমি গ'লে সেয়া মৰিয়ে যাব হয় এইটো পানীটো এইটো এই ধৰণে এতিয়া বাঢ়ি আছেনে পানীটো বাঢ়ি আছে পানী বাঢ়ি আছে নিশ্চয়কৈ পুনৰ কৈছোঁ যে আচলতে ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে যেন এই ধৰণৰ এক ভয়াৱহ পৰিৱেশ গৰু খুঁটি কৃষি প্ৰকল্পত পুনৰ কৈছোঁ যে গৰুখুঁতিৰ যিসমূহ শিবিৰ থাকে আচলতে পাঁচটাকৈ শিবিৰ এই শিবিৰৰ পাঁচটা শিবিৰে পানীৰ তলত আমি কথা পাতিম গৌৰষ কৃষি প্ৰকল্পৰ দায়িত্ব থকা কি আছে আমি কথাবলৈ চেষ্টা কৰিম যিহেতু পাঁচ নম্বৰ কেম্পত আমি আছোঁ পাঁচ নম্বৰ কেম্পত তেতিয়া পানীৰ তলত অতি কেম একে অৱস্থা নেকি আটাইকেইটা কেম্পতকৈ এই কেম্পটো বেছিকৈ ডুব গৈছে আপোনালোকে দেখিবলৈ যিহেতু এইটো আমাৰ একেবাৰে নদীৰ অন্তিম ফালে আছে সেইফালে যিহেতু অকণমান দ সেইফালৰ পৰা এই কেম্পটো প্ৰায় আধালৈকে ডুব গৈছে যদিও বাকী আটাইকেইটা কেম্পত এতিয়া বৰ্তমান পানী উঠিছে সামগ্ৰিকভাৱে কম সামগ্ৰিকভাৱে বেছি এই জগতত উঠিছে পানীটো বাঢ়ি আছে হয় পানী বাঢ়ি আছে নিশ্চয়কৈ এই যিখিনি পানী হৈছে আপোনালোকে ক'লে বিশ্বাস নকৰিব পৰহিলৈকে ইয়াতে আমাৰ কৃষি সৈনিকসকলে ট্ৰেক্টৰে লৈ গৈ মাকৈসমূহ চপাই আনি ইয়াতে ঔষধ ঠাইত ৰখাৰ ব্যৱস্থা কৰি আছিলে যদিও যোৱাকালি হঠাতে যি পানী বাঢ়িল প্ৰায় সাত আঠ ফুট পানী ইয়াতে আহি গ'ল ব্ৰহ্মুত্ৰ বাহনি পানী সেই পানীয়ে এই সমগ্ৰ আমাৰ কৃষিভূমি আৰু কেম্পসমূহ বুঢ়াই পেলালে আপোনালোকে দেখিবলৈ আপোনাৰ সন্মুখত আছে সন্মুখত আছে এই মাকৈ সেই মাকৈসমূহ এতিয়া এনেই উটি যাব আৰু আমাৰ কামত নাহে আৰু পচি পঁচি গৈছে বুলি নিশ্চয়কৈ আমি দেখুৱাম আচলতে যিসমূহ ট্ৰেক্টৰ আছে এই ট্ৰেক্টৰসমূহ এতিয়া এই ধৰণে পানীৰ তলত লগতে কৈছোঁৱেই যে এই গৰু খুটি কৃষি প্ৰকল্পত এতিয়া বানৰ কবলত পৰাৰ লগে লগে যেন বৃহৎ ক্ষতি হোৱাৰ আশংকা কৰা গৈছে পুনৰ কৈছোঁ যে দৰঙৰ আজি গৰুসতি কৃষি প্ৰকল্পত এতিয়া সাগৰ সদৃশ পৰিৱেশ চাৰিওফালে এতিয়া পানী আৰু পানী ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে যেন এই ধৰণৰ এক অৱৰ্ণনীয় পৰিৱেশ দেখিবলৈ পোৱা গৈছে গৰসুতি কৃষি প্ৰকল্পত দেখুৱাইছোঁ এয়া বৃহৎ কৃষিপথাৰ এই বৃহৎ কৃষিপথাৰ এতিয়া সাগৰ সদৃশ পৰিৱেশ আচলতে বাৰমহীয়া যিসমূহ খেতি থাকে এই খেতিসমূহ এতিয়া পানীৰ তলত পৰাৰ লগে লগে নষ্ট হ'বৰ কাৰণে আৰম্ভ হৈছে খেতিপথাৰসমূহ লগতে ক'ব লাগিব যে বৃহৎ লোকচানৰ সন্মুখীন হ'ব লগা হ'ব এই বানৰ ফলত চিপাঝাৰ গৰু খুটি কৃষি প্ৰকল্প